আমার এই মসজিদটো আমার নিজর বুকুতকৈ আপন। লাহৰি ঘাটত খহনীয়াৰ কালৰূপ। যিকোনো মুহূৰ্ততে বৰলুইত জাহ যাব শতবৰ্ষ গৰকা মছজিদ। বুকুতকৈ আপোন এই মছজিদটো, আমাৰ এই মছজিদটো আমাৰ নিজৰ বুকুতকৈ আপোন এই অঞ্চলৰ ৰাইজৰ। মছজিদটো ৰক্ষাৰ বাবে কান্দি কান্দি দুৱা। চৰকাৰে একোৱে পদক্ষেপ লোৱা নাই, কিন্তু ইমান পুৰণা অনুষ্ঠানটো যে লৈ গৈছে, চৰকাৰে কোনো ধৰণৰ আমাৰ ব্যৱস্থা লোৱা নাই। এয়া লাহৰি ঘাটৰ তুলসীবাৰী অঞ্চলৰ দৃশ্য। ভৰালুইতৰ ভয়াৱহ খহনীয়াই তুলসীবাৰীৰ এই মাদ্ৰাছাখন উটুৱাই নিয়ে এইবাৰৰ খহনীয়াত। এইবাৰ আকৌ খহনীয়াত জাহ যোৱাৰ উপক্ৰম হৈছে জামে মছজিদটো। 120 বছৰীয়া পুৰণি এই ঈদগাহ মৈদানখন যিকোনো মুহূৰ্ততে জাহ যাব পাৰে। নিৰুপায় হৈ তুলসীবাৰী গাঁৱৰ ৰাইজে ঈদগাহ মৈদানত অশ্ৰুসিক্ত নয়নেৰে একগোট হৈ নেদেখাজনৰ ওচৰত মাগিছে দুৱা। খহনীয়া প্ৰতিৰোধৰ নামত অঞ্চলটোত মাত্ৰ কেইটামান জিঅ' বেগ দিয়েই দায়িত্ব সামৰাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে। এতিয়া তুলসীবাৰী ৰাইজৰ এটাই প্ৰাৰ্থনা, খহনীয়া প্ৰতিৰোধৰ বাবে চৰকাৰে স্থায়ী প্ৰতিৰোধৰ ব্যৱস্থা কৰক। আমি সেৱা পোৱাৰ কাৰণে আজি ইয়াত আমি সমবেত হৈ আমি আল্লাহৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, যাতে আল্লাহে আমাক ৰক্ষা কৰে আৰু চৰকাৰ প্ৰশাসনৰ প্ৰতি ইমান দিন আমি যি আশা ভৰসা কৰিছিলোঁ তাৰ কোনো ফল দেখা নাই। নদীয়ে যি খহনীয়া ৰূপ লৈছে, এইবাৰ আমাৰ অহা নাই যে ৰাইজে এইবাৰ নমজ পঢ়িব। আমাৰ এইটো অঞ্চল নাইকিয়া হৈ গৈছে, চৰকাৰৰ ফালৰ পৰা ৰাইজে কোনো ধৰণৰ সহায় সহযোগিতা পোৱা নাই। যদি এইফালে আগফালে ৰিজাৰ্ভ বেগৰ কেইটামান বস্তা দিছে, এই বস্তাবিলাক বোৱাহে। তুলসীবাৰীৰ খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শনো কৰিছিল জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই। খহনীয়া প্ৰতিৰোধৰ বাবে সংশ্লিষ্ট বিভাগটোৱে মাজুলীৰ পৰা 3খন নাৱেৰে জিঅ' বেগ পেলোৱাৰো ব্যৱস্থা কৰিলে, কিন্তু জিঅ' বেগেও এতিয়া ৰোধ কৰিব পৰা নাই খহনীয়া। জলসম্পদ মন্ত্ৰী ডাঙৰীয়া, খৰালিৰ সময়তেই যদি খহনীয়া ৰোধৰ ব্যৱস্থা কৰিলে হয়, আজি তুলসীবাৰীৰ হেক্টৰ বিঘা ভূমি বৰলুইতৰ বুকুত জাহ যোৱাৰ উপক্ৰম নহ'ল হয়। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা, নিউজ 18, অসম নৰ্থ ইষ্ট।